কা বাতিলৰ দাবীত টেঙাখাটত আচুৰ বিশাল মানৱ শৃংখল। সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে বৃহস্পতিবাৰে দুপৰীয়া টেঙাখাট আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত এক বিশাল মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰা হয়। টেঙাখাট বজাৰৰ কেন্দ্ৰস্থলত অৱস্থিত গান্ধী ভৱনৰ সন্মুখত ৰাজালীৰ কাষত টেঙাখাট আঞ্চলিক ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰায় শতাধিক প্ৰতিবাদকাৰীয়ে হাতে হাতে প্লে কাৰ্ড লৈ কা আমি নামানো, কা বাতিল কৰিব লাগিবই, বিজেপি হুঁচিয়াৰ, নৰেন্দ্ৰ মোদী হাই হাই, বাংলাদেশী গো বেক, অমিত শ্বাহ মুৰ্দাবাদ, ৰামেশ্বৰ তেলি গাড়ী এৰক, তেৰছগোৱালা কাম নাই, কা অসমীয়াই নামানে, সৰ্বাহিমন্ত হুঁচিয়াৰ আদি বিভিন্ন ধৰণৰ প্ৰতিবাদী শ্লোগানেৰে টেঙাখাট বজাৰ উত্তাল কৰি অতি শীঘ্ৰে কা বাতিল কৰিবৰ বাবে চৰকাৰৰ ওচৰত দাবী জনায়। ছাত্ৰ সন্থাৰ যোৱা 20 ডিচেম্বৰ হোৱা কাৰ্যনিৰ্বাহী সিদ্ধান্ত অনুসৰি আমি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই আমি সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ যে কৰোণা মহামাৰীৰ কাৰণে যি কা আন্দোলন স্তিমিত হৈছে সেই কা আন্দোলন পুনৰ আমি আৰম্ভ কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ। তাৰ সিদ্ধান্ত অনুসৰি আমি আজি জানুৱাৰী মাহৰ প্ৰথম সপ্তাহতে আমি আজি এই টেঙাখাটৰ মাজমজিয়াত আমি টেঙাখাট আঞ্চলিক ছাত্ৰ সন্থাৰ দ্বাৰা কা আন্দোলনৰ কাৰণে মানৱ শৃংখল কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। ইয়াৰ দ্বাৰা এটা কথা বুজাব ক'ব বিচাৰিছোঁ যে শাসকীয় বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰক আৰু ৰাজ্যিক চৰকাৰক তেওঁলোকে অতি সোনকালে এই নাগৰিকতা সংশোধনী আইন 2019 অসমৰ পৰা প্ৰত্যাহাৰ কৰক, অন্যথা কিন্তু সদৌ অসম ছাত্ৰ সন্থা আৰু অসমবাসী ৰাইজে আমি ইয়াত শান্ত নাথাকিম। ইয়াৰ লগে লগে আমি যি কৰোণা মহামাৰীৰ কাৰণে এই কা সীমিত হৈ আছিলে, কা আন্দোলন সীমিত, এতিয়া কিন্তু কৰোণা সংক্ৰমণ দূৰ হোৱাৰ পিছৰ লগে লগে আমি ইয়াৰ দুগুণ আমি উৎসাহেৰে আৰু দুগুণ উৎসাহেৰে এই কা আন্দোলনত আমি নামি পৰিম, ৰাজপথ আমি গৰম কৰি তুলিম আৰু গণতান্ত্ৰিকভাৱে যিমানখিনি আন্দোলন কৰিব লাগে গণতান্ত্ৰিক আন্দোলনৰ শেষ সীমালৈকে গৈ আমি আন্দোলন কৰিবলৈ ৰাজি আছোঁ। সদৌ অসম ছাত্ৰ সন্থা ৰাজি আছে। ইয়াৰ দ্বাৰাই আপোনালোকক তৰফৰ পৰা আমি জনাব বিচাৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল যিজনক আমি জাতীয় নায়ক আখ্যা দিছিলোঁ, কিন্তু এতিয়া অসমৰ ৰাইজে বুজি পাইছে তেওঁৰ চলচাটি, তেওঁৰ চকীৰ মুখত, তেওঁৰ নিজৰ গাদীৰ মুখত, তেওঁ নিজৰ আই মাতি অসমীয়া আইকো তেওঁ বুকুত গুৰ মাৰিবলৈ কুণ্ঠাবোধ কৰা নাই, তেওঁক কিন্তু সকীয়াই দিছোঁ। তেওঁ অতি সোনকালে আপোনালোকে এই কাৰখন বাতিল কৰক আৰু আপুনি অসমীয়া আই যদি প্ৰকৃত সন্তান হয় আপোনাৰ বিবেক বুদ্ধিয়ে যদি বুজি পাইছে আপুনি এই কাৰখন অসমত প্ৰত্যাহাৰ কৰক, অসমৰ পৰা প্ৰত্যাহাৰ কৰক, উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰত্যাহাৰ কৰক। আপুনি মাত মাতক যেনেদৰে আমাৰ মেঘালয় মুখ্যমন্ত্ৰী কমৰেজ চাংমাই যেনেদৰে প্ৰথমতে কাৰখনত বিৰোধ কৰিছিলে তেনেকৈ আপুনি বিৰোধ কৰক, তেতিয়া অসমীয়া আই সন্তান হিচাপে আপুনি প্ৰকৃত সন্তান হিচাপে চিনি পাব, নহ'লে কিন্তু আপুনি এজন দাৰ সন্তান হিচাপে আমি তেওঁ গণ্য কৰিবলৈ বাধ্য হ'ল। মন্ত্ৰিত্বই যাৰ শেষ আশা, এছেম্বলি যাৰ কল্পনা, হিনো কি বুজিব হে বীৰ তোমাৰ ৰণদুৰ্বোধ ভাষা। আজি এই পংক্তি ভাগিৰ আমি বাস্তৱ সত্যতা আমি উপলব্ধি কৰিবলৈ পাৰিছোঁ, কাৰণ তেওঁলোকৰ কেৱল মন্ত্ৰিত্ব আৰু গাদীৰ কাৰণেই যে এই চৰকাৰখনে আৰু এই চৰকাৰৰ নেতাসকলে আমাৰ অসমীয়া জাতিটোক নিশ্চিহ্ন কৰিবলৈ তেওঁলোকে কুণ্ঠাবোধ কৰা নাই তাৰ প্ৰত্যুত্তৰ আমি সকলোৱে বুজি পাইছোঁ। তেওঁলোকে ভাবি আছে যে আমি কেৱল ওলাই আহিছোঁ, আন্দোলন কৰিছোঁ, এই আন্দোলন তেওঁলোকৰ কাৰণে একো নহয়, কিন্তু তেওঁলোকে পাহৰি গৈছে যে ফিৰিঙতিৰ পৰা খাণ্ডৱ দা হয়। আজি আমাৰ তোমালোকে ওলাই আহিছা, প্ৰত্যেকৰে বুকুত তোমালোকৰ জুই আছে, প্ৰত্যেকৰে বুকুত তোমালোকৰ অগ্নি আছে। আজি তেওঁলোকে পাহৰি গৈছে যে এই ফিৰিঙতিৰ পৰা দুলীয়াজানৰ কিন্তু এই বিজেপিৰ যে খাণ্ডৱ দা হ'বলৈ গৈ আছে সেই কথা কিন্তু তেৰছগোৱালা ডাঙৰীয়াই আজি এই টেঙাখাটৰ মঞ্চৰ পৰাই তেওঁ মনত ৰাখক। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি অসম মাতৃৰ তথা আই মাতৃৰ প্ৰতি যিকোনো ধৰণৰ যদি কিবা তেওঁলোকে সমান শোষণ বা অসমীয়া জাতিক তেওঁলোকে শোষণ কৰিবলৈ চেষ্টা কৰে, অসমীয়া জাতিৰ ওপৰত তেওঁলোকে যদি আন কিবা কাৰ জৰিয়তে আমাৰ ভাষা সংস্কৃতি এক কৰিবলৈ তেওঁলোকে চেষ্টা কৰে তাত কিন্তু আমি কেতিয়াও শান্ত নাথাকোঁ। আমি সদায় দেশৰ হকে, আই মাতৃৰ হকে আৰু আমাৰ নিজৰ এই ধৰণীখনৰ, আমাৰ এই অসম মাতৃৰ কাৰণে কিন্তু আমি সদায় আগবাঢ়ি আছোঁ আৰু আগবাঢ়ি যাম। আজি তোমালোকে ওলাই আহিছা সদায় তেনেদৰেই অসম মাতৃৰ কাৰণে, কাৰণ তোমালোকে প্ৰতিজনে একো একোজন শিক্ষিত যুৱক আৰু তেওঁলোকক আজি নানা ধৰণৰ চলেৰে আমাৰ এই চৰকাৰখনে এই আন্দোলনসমূহ স্তিমিত কৰিবলৈ নানা ধৰণৰ তেওঁলোকে আঁচনি উলিয়াইছে যিবোৰ এটা পোপোলা স্বৰূপ হয়, কাৰণ অনাগত দিনত আমি দেখি আহিছোঁ, কাৰণ এইবিলাকৰ আঁচনিসমূহত একো নাথাকে, একো নাপায়, বৰং এই আঁচনিসমূহৰ
দ্বারা তেওঁলোকে কেৱল এটা দুর্নীতিৰ আশ্রয় লয়। গতিকে আমি সকলো রাইজক আহ্বান জনাইছো তেওঁলোকৰ কথাত ভুল না যাবলৈ, আৰু আমাৰ যে অসমীয়াৰ আবেগ আৰু অসমীয়াৰ জাতি সংস্কৃতিৰ জড়িত হৈ আছে এই কাখনৰ ওপৰত, এই কাখন যদি কেনেদৰে আমাৰ ইয়াত যদি কাৰ জৰিয়তে আমাৰ বিদেশী নাগৰিক আহে আমাৰ ভাষা সংস্কৃতি সকলো শেষ হৈ যাব। গতিকে সকলোলৈ আমি ইয়াৰ পৰাই অনুৰোধ জনাইছো যে অনাগত দিনত আমি বিজেপিক ফুলিয়ে পোকাই উৎখাত নকৰিলে কিন্তু আমি এটা ভাল প্ৰত্যুত্তৰ দিব নোৱাৰিম। গতিকে সকলোৱে ৰাজনৈতিকভাৱেই হওক বা আন্দোলনৰ জৰিয়তেই হওক, আমি সকলোৱে এই বিজেপি চৰকাৰখনক প্ৰতিহত কৰিবই লাগিব। জয় আই অসম। আজিৰ এই কাৰ্যসূচীত বিশেষভাৱে জিলা ছাত্ৰ সন্থাৰ উপসভাপতি ধনজিৎ সন্দিকৈ, সাহিত্য সম্পাদক অৰ্জুন ছেত্ৰী আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ টেঙাখাত আঞ্চলিক সমিতিৰ সম্পাদক পাৰ্থপ্ৰতিম কোঁৱৰে কা বাতিলৰ দাবীত বক্তব্য প্ৰদান কৰি কয় যে চৰকাৰে অতি শীঘ্ৰে কা বাতিল কৰক, অন্যথা আগন্তুক নিৰ্বাচনত বিজেপি চৰকাৰক উৎখাত কৰা হ'ব বুলি হুংকাৰ প্ৰদান কৰে আৰু এই বিষয়ত ৰাইজক অধিক সজাগ হ'বলৈ আহ্বান জনায়। টেঙাখাটৰ পৰা নৱকুমাৰ গগৈ সহযোগত ৰূপম গগৈৰ ৰিপৰ্ট, টেঙাখাট লাইভ।